সকলোকে নমস্কাৰ জনাই নতুন এটা ব্লগলৈ স্বাগতম জনাইছোঁ। এয়া হৈছে ৰাতিপুৱা আপোনালোকক দেখুৱাইছোঁ মোৰ জলকীয়া খেতিডৰা। চৰ্টৰ ওপৰতে মই এনেধৰণে ভোট জলকীয়া লগাইছিলোঁ 80 জোপা ভোট জলকীয়াই বাচিলে আৰু বাৰিষা বতৰ সুন্দৰকৈ এয়া লাগি আছে। খেনুজোপা অকণমান ডাঙৰ হোৱা নাই, কিন্তু খেনুজোপা বহুত সুন্দৰকৈ জলকীয়া লাগি আছে। সেয়েহে ৰাতিপুৱাই দেখুৱালোঁ। আজি ব্লগটোৰ মাজতে এটা সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। আশা ৰাখিছোঁ আপোনালোকে আদৰি ল'ব, আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব। প্ৰতিটো ভিডিঅ'তে কিবা নহয় কিবা এটা আপোনালোকলৈ আগবঢ়াওঁ, সেয়েহে আজিও লৈ আহিছোঁ। আপোনালোকে আদৰি ল'ব। এইকেইদিন বহুতেই গৰম পৰিছে, গৰমে মোক অৱস্থা বেয়া কৰি দিছে, কিন্তু উপায় নাই, নিজৰে হোটেলত নিজেই কাম কৰিবই লাগিব, কাৰণ কাৰিকৰ অসুবিধা হৈ আছে। আৰু লগতে বহুত বৰষুণ দিলে যোৱা ৰাতিটো, পাকঘৰটো বৰ ভাল নহয়, সেয়েহে মানে বৰষুণৰ পানী সোমাই আহিলে অৱস্থাটো অলপ বেয়া হৈ আছে। চৌকাটো নজ্বলোকৈ জ্বলি আছে। এয়া গেছতে কচৰি বনাই আছে আমাৰ কাৰিকৰে। আনফালে মই পাচলি কাটি ৰেডি কৰি থৈছোঁ। এয়া চাওক, চবফালে পানী হৈ গ'ল। যে কি নহওক, এতিয়া বাৰিষা বতৰ, উপায় নাই। এয়া কোমোৰা চব্জি এখন উতলাই আছোঁ। মই একেবাৰে ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰোঁ, সেয়েহে অলপকৈ গোটেই দিনটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ। আগৰ ভিডিঅ'বিলাকত আপোনালোকে বহুত সঁহাৰি জনাইছে, বহুত ধন্যবাদ। আগলৈও এনেধৰণে ছাপোৰ্ট কৰিব, তেতিয়াহে মই উৎসাহ পাম আপোনালোকলৈ সুন্দৰ কিছুমান ৰেচিপিয়ে হওক বা কিছুমান অৰ্থমূলক ভিডিঅ' লৈ আহিম। আজিও মই এতিয়া বৰাবৰ কামত লাগি আছোঁ। কেমেৰাটো অকণমান কেমেৰামেনে পকাইছে যেনিয়ে তেনিয়ে। এয়া আপোনাৰ তিতা কেৰেলা ভাজি, প্ৰথমতে দেখুৱালোঁ কোমোৰা। এয়া হৈছে তিতা কেৰেলা এটা স্পেচিয়েল ৰেচিপি। আজি মানে ভিডিঅ'টোৰ এটা বিশেষ ৰেচিপি লৈ আহিছোঁ। বাকী সদায় মাছ মাংস বনাই থাকোঁ, একেখিনিকে সদায় দেখুৱাবলৈ মই বেয়া পাওঁ। অলপ বেলেগকৈ দেখুৱাই ভাল লাগে মোৰ, আৰু সদায় বেলেগ ৰান্ধাও হয়। আহক এতিয়া স্পেচিয়েল ৰেচিপিটো হৈছে তিতা কেৰেলা। তিতা কেৰেলানো কিয় স্পেচিয়েল বুলি কৈছোঁ, মই যিটো পদ্ধতিৰে আপোনালোকক দেখুৱাব বিচাৰিছোঁ, এবাৰ বনাই আপোনালোকে খাই চাব, তাৰ পাছত মোলৈ কমেণ্ট কৰিব। এতিয়া মই সৰিয়হৰ তেল গৰম কৰি ল'লোঁ। আনফালে জলকীয়া, আদা, নহৰু, পিঁয়াজ, ধনিয়া গুড়া, হালধি, নিমখ, এয়া বইল কৰি লোৱা তিতা কেৰেলাখিনি মানে গোটাই লৈছোঁ, মানে প্ৰথমতে বইল কৰি লৈছোঁ। এতিয়া মই প্ৰথমতে মছলাখিনি ৰেডি কৰি ল'ম, মানে ৰেডিনো কি আৰু ভাজি ল'ম। সৰিয়হৰ তেল এয়া গৰম হ'ল, পিঁয়াজ দি দিলোঁ। তিতা কেৰেলা এটা সুন্দৰ ৰেচিপি এইটো কাৰণে, মই মাংস যিদৰে মানে ভাজোঁ সেইদৰে আজি তিতা কেৰেলাখিনি ভাজিম। আপোনালোকে চাই থাকক। এয়া বইল কৰি লোৱা তিতা কেৰেলা দি দিলোঁ, সুন্দৰকৈ মই ভাজি ল'ম। এটা কথা সদায় লক্ষ্য ৰাখিব, কিবা বনাওঁতে যাতে কেৰাহীত লাগি নধৰে। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা বেল আইকনটো দবাই দিয়ক। মই যেতিয়াই নতুন ভিডিঅ' দিওঁ আপোনালোকলৈ কিটিংকৈ নটিফিকেশ্যন যাব। এয়া হৈছে সকলোখিনি মছলাৰ ৰেড চিলি, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, আৰু লগতে হালধি আৰু নিমখ সোৱাদ অনুসৰি মিক্স কৰি দিলোঁ। এতিয়া সুন্দৰকৈ ভাজি দিম। হিয়াৰ বাহিৰ সুৰ হোৱানা, সুৰেৰে দিয়ানা প্ৰেৰণা, হিয়াৰে সাৱতী ৰোৱানা, প্ৰেমৰ চুপাসনা, প্ৰেমৰ চুপাসনা। তিতা কেৰেলাখিনি বইল কৰি পানীটো পেলাই ল'লোঁ। তাৰপাছত এনেধৰণে যেতিয়া ভাজিছোঁ, বহুতেই ভাল লাগিব খাবলৈ, মানে মাংসও পাত্তা নাপায়। আপোনালোকে এবাৰ বনাই খাই চাব। ইয়াৰ যিটো তিতা কেৰেলা, তিতা ভাৱটো একেবাৰে নাথাকে, কাৰণ বইল কৰি পানীটো পেলাই দিয়া হ'ল। আৰু এইকেইদিন মানে বহুত গৰম, বহুত কষ্ট হৈছে মানে কাৰিকৰ কৰিবলৈ, তথাপিতো উপায় নাই, কৰি আছোঁ। আৰু লগতে আপোনালোককো দেখুৱাব বিচাৰিছোঁ, গৰমকে নেওচি
এটা এটা ব্লগ সদায় লৈ আহিছোঁ। এয়া অলপ পৰ ঢাকি দিলোঁ আৰু নিজৰ হোটেলখনত নিজেই কাম কৰি আছোঁ। এই যে গৰম পানীখিনি দিলোঁ, এই গামলাটোতে মই মছলা ঠিক কৰি লৈছিলোঁ, যেনে ধৰক আদা, নহৰু আৰু জলকীয়া। সেই গামলাটোৰ অলপ হ'লেও মছলা লাগি আছে নহয়নে, তাতে অলপ গৰম পানী মিক্স কৰি মই এতিয়া ইয়াত দি দিলোঁ। মানে আজি মই বনাইছোঁ তিতা কেৰেলা গ্ৰেভি, আৰু নিমখ মই শেষত দিছোঁ, কাৰণ একেবাৰে শেষত কিমাননো গ্ৰেভিটো মানে কিমান জোখত ৰাখিম, কিমান পানী দিছোঁ তাৰ অনুপাতে মই নিমখ দিছোঁ। এয়া এতিয়া অলপ সময় ঢাকি দিম, মাজে মাজে আপোনালোকক দেখুৱাই আছোঁ চাওক। মানে ইয়াৰ যিটো গ্ৰেভিটো নিজৰ মতে ৰাখিলেই হ'ল। ফেমিলিটোত সদস্য কিমান, লগতে কিমানখিনি জোলকৈ খাব বিচাৰিছে ৰাখিলেই হ'ল। তিতা কেৰেলাৰ মানে জোল দি বনাইছোঁ। তিতা কেৰেলা সদ্যহতে মানুহে ফ্ৰাই কৰি খায়, জোল নাখায়। মই কিন্তু এনেধৰণে বনাই আপোনালোকক দেখুৱালোঁ। পদ্ধতিটো কেনেকুৱা লাগিলে প্লিজ জনাবলৈ নেপাহৰিব। লগতে আপোনালোকেও এবাৰ বনাই ইয়াৰ সোৱাদ লৈ চাওক। সঁচাকৈ বহুত টেষ্টি ৰেচিপি হয়, সেয়েহে আপোনালোকলৈ আগবঢ়াইছোঁ। যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব। আজিলৈ আহিছোঁ, সকলোকে আকৌ এবাৰ মৰম আৰু সম্ভাষণ জনালোঁ।